নমস্কাৰ বন্ধু বান্ধৱীসকল আছামিজ হেল্প টিপছ এণ্ড ট্ৰিক্স নামৰ মোৰ এই চেনেলটোৰে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজিকালি মানুহৰ দৈনন্দিন জীৱনত মূৰৰ বিষৰ সমস্যা এটা বহুত ডাঙৰ সমস্যালৈ পৰিণত হৈ পৰিছে। প্ৰায় সৰহসংখ্যক মানুহৰেই আজিৰ দিনত মূৰৰ বিষৰ বেমাৰে থিতাপি লৈছে। এই বেমাৰ সময়ৰ কোনো সময়সীমা নোহোৱাকৈ সকলো বয়সৰ লোকৰে হ'ব ধৰিছে। উল্লেখযোগ্য যে এইটো এটা ডাঙৰ সমস্যালৈ পৰিণত হৈ পৰিছে। মূৰৰ বিষৰ সমস্যাৰ বহুতো কাৰণ আছে। লগতে এই বেমাৰৰ প্ৰতিকাৰ তথা চিকিৎসা হিচাপে বহুতো চিকিৎসা ব্যৱস্থা উপলব্ধ। মূৰৰ বিষৰ কাৰণ আৰু ইয়াৰ প্ৰতিকাৰ ও চিকিৎসা ব্যৱস্থাৰ সম্পৰ্কে আমি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। সেয়েহে কোনো ধৰণৰ স্কিপ নকৰাকৈ মোৰ এই ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু এনে ধৰণৰ স্বাস্থ্যজনিত মূল্যৱান ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব। লগতে কাষতে থকা বেল আইকনটো টিপি দিব যাতে মই যেতিয়াই এনে ধৰণৰ স্বাস্থ্যজনিত মূল্যৱান ভিডিঅ'সমূহ আপলোড কৰোঁ ইয়াৰ জাননী আপোনালোকে অতি সহজতে পাই যায়। ব'লক পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মূৰৰ বিষৰ কাৰণ হিচাপে আমি কেইবাটাও কাৰণ উল্লেখ কৰিব পাৰোঁ। এই কাৰণসমূহৰ ভিতৰত মুখ্য কাৰণবোৰ হৈছে ক্ৰমে শৰীৰত পানীৰ কম হোৱা, মোবাইলৰ ৰেডিয়েশ্যন, টোপনি কমকৈ হোৱা, ফাষ্ট ফুড অথবা জাংক ফুড আদিৰ গ্ৰহণ কৰা, সৰ্বাধিক চিন্তা বা মানসিক চাপ, শাৰীৰিক ব্যায়াম নকৰা, শব্দ প্ৰদূষণ, অধিক পৰিমাণে চাহ, মিঠাই বা কফি গ্ৰহণ কৰা, গেছ বা এচিডিটি, মাইগ্ৰেইন বা টিউমাৰ হোৱা, অধিক সময় ভোকত থকা, উচ্চ ৰক্তচাপ ইত্যাদি। মূৰৰ বিষ হ'লে প্ৰায় মানুহে পোনপটীয়াকৈ এলোপেথিক চিকিৎসা গ্ৰহণ কৰে। উল্লেখযোগ্য যে এলোপেথিক চিকিৎসা ব্যৱস্থাত বহুতো পাৰ্শ্বক্ৰিয়া থাকে। সেয়েহে প্ৰথমে মূৰৰ বিষৰ ঘৰুৱা চিকিৎসা গ্ৰহণ কৰিব লাগে। যিহেতু ঘৰুৱা চিকিৎসা ব্যৱস্থাত কোনো ধৰণৰ পাৰ্শ্বক্ৰিয়া নাথাকে আৰু এই ব্যৱস্থা ব্যয় একেবাৰেই নিম্ন। মূৰৰ বিষৰ বাবে ঘৰুৱা চিকিৎসা ব্যৱস্থা কেইবা ধৰণেই গ্ৰহণ কৰিব পাৰি। এই চিকিৎসা ব্যৱস্থাসমূহ হ'ল ক্ৰমে ১ নম্বৰ জালুক আৰু মৌ ৰসৰ ব্যৱহাৰ। মূৰৰ বিষ হ'লে ৮-১০টা মান জালুক ভালদৰে পিচি গুড়ি কৰি ল'ব লাগে। এই জালুকৰ গুড়িৰ সৈতে ১ চামুচমান মৌ ৰস মিলাই ইয়াৰ লগতে আধা কাপমান পানীক সংযোগ কৰিব লাগে আৰু এইসমূহ ভালদৰে মিহলি কৰি ল'ব লাগে আৰু ইয়াক গ্ৰহণ কৰিব লাগে। এনে কৰিলে অতি কম সময়ৰ ভিতৰতেই মূৰৰ বিষৰ সমস্যাৰ পৰা আৰোগ্য লাভ কৰিব পাৰিব। এই চিকিৎসা ব্যৱস্থাৰ ২ নম্বৰ চিকিৎসা ব্যৱস্থাটো হ'ল নেমুৰ ৰসৰ ব্যৱহাৰ। মূৰৰ বিষৰ সমস্যাৰ বাবে প্ৰথমে এগিলাচ পানী ল'ব লাগে। উক্ত পানীখিনিত নেমুৰ ৰস অলপ মিলাই লওক। ইয়াৰ পিছত এই পানীখিনি গ্ৰহণ কৰক। অতি কম সময়ৰ ভিতৰতেই মূৰৰ বিষৰ সমস্যা ভাল হ'ব। আনহাতে চাহৰ লগতো নেমুৰ ৰস মিলাই খাব পাৰি। গাখীৰ নিদিয়া একাপ চাহত নেমুৰ ৰস ১৫ টোপালমান মিলাই ভালদৰে মিলাই ল'ব লাগে আৰু চাহ একাপ খাব লাগে। লগতে অলপ সময় পালেঙত শুই দিয়ক। এনে কৰিলে নিশ্চিতভাৱে মূৰৰ বিষৰ সমস্যাৰ পৰা সকাহ পাব। বন্ধু বান্ধৱীসকল, মূৰৰ বিষৰ সমস্যাৰ ৩ নম্বৰ চিকিৎসাৰ ব্যৱস্থাটো হ'ল নেমুৰ বাকলিৰ ব্যৱহাৰ। নেমুৰ বাকলি অলপ লৈ ভালদৰে পটাত থেতালি ল'ব লাগে। ইয়াৰ সৈতে অলপমান পানী মিলাই এইসমূহক মূৰত ভালদৰে লগাওক। এনে কৰিলে মূৰৰ বিষৰ পৰা আৰোগ্য লাভ কৰিব পাৰিব। ইয়াৰে ৪ নম্বৰ চিকিৎসা ব্যৱস্থাটো হ'ল সৰিয়হৰ তেলৰ ব্যৱহাৰ। সৰিয়হৰ তেল ৩-৪ টোপালমান নাকত দিব লাগে। আনহাতে মূৰত নাৰিকলৰ তেল অথবা আন তেল যেনে নৱৰত্ন তেল,
তিলৰ তেল, হিমগংগা তেল আদিৰ দ্বাৰা মূৰৰ মালিচ ভালদৰে কৰক। এনে কৰিলে মূৰৰ বিষৰ পৰা অতি সহজতে সকাহ পাব পাৰি। মূৰৰ বিষৰ সমস্যাৰ ৫ নম্বৰ চিকিৎসা ব্যৱস্থাটো হ'ল নাৰিকল আৰু মিচিৰিৰ মিশ্ৰণ। শুকান নাৰিকল আৰু মিচিৰি একেলগে ভালদৰে গুড়ি কৰি মিলাই লওক। যেতিয়াই মূৰৰ বিষ হয়, এই মিশ্ৰণৰ ১.৫ চামুচ আধা কাপ গৰম পানীত মিলাই ইয়াক সেৱন কৰক। এনে কৰিলে অতি সোনকালে মূৰৰ বিষৰ পৰা আৰোগ্য লাভ কৰিব পাৰিব। এই চিকিৎসা ব্যৱস্থাৰ ৬ নম্বৰ চিকিৎসা ব্যৱস্থাটো হ'ল পিঁয়াজৰ ৰস। পিঁয়াজ অলপ লৈ ইয়াৰ পৰা ৰস উলিয়াই এই ৰসবোৰ ভৰিৰ তলুৱাত আৰু হাতৰ তলুৱাত দি ভালদৰে মালিচ কৰিব লাগে। আনহাতে পিঁয়াজৰ ৰস মূৰতো প্ৰয়োগ কৰিব পাৰি। এনেকৈ ৫ৰ পৰা ১০ মিনিটমান ভালদৰে মালিচ কৰিলে মূৰৰ বিষৰ সমস্যা দূৰ হয়। মূৰৰ বিষৰ সমস্যাৰ ৭ নম্বৰ চিকিৎসা ব্যৱস্থাটো হ'ল লং আৰু গোলাপৰ ব্যৱহাৰ। মূৰৰ বিষৰ বাবে ৬ বা ৭টামান লং লৈ ইয়াৰ সৈতে এপাহমান গোলাপযুক্ত কৰি ভালদৰে পিহি ল'ব লাগে আৰু মূৰৰ কপালৰ অংশৰ লগতে কাণৰ পিছফালৰ অংশত প্ৰয়োগ কৰিব লাগে। এনে কৰিলে এই সমস্যাৰ পৰা ৰেহাই পাব পাৰি। বন্ধু-বান্ধৱীসকল, এয়ে আছিল আজিৰ মূৰৰ বিষৰ সমস্যাৰ ঘৰুৱা সমাধান। যদি ভিডিঅ'টো ভাল লাগিল, লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। বন্ধু-বান্ধৱীসকল, মোৰ এই চেনেলটোত সকলো ধৰণৰ বেমাৰৰ ঘৰুৱা চিকিৎসাৰ ব্যৱস্থাৰ বিষয়ে আলোচনা কৰা হয়। সেয়েহে এনে ধৰণৰ স্বাস্থ্যজনিত মূল্যৱান ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব। লগতে কাষতে থকা বেল আইকনটো টিপি দিব, যাতে মই যেতিয়াই এনে ধৰণৰ স্বাস্থ্যজনিত মূল্যৱান ভিডিঅ'সমূহ আপলোড কৰোঁ, ইয়াৰ জাননী আপোনালোকে অতি সহজতে পাই যায়। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ।